밀양벌이 아시버 모습이 밀양벌이 깨를 준비 모습이 봐요. 아랍 사거리의 수수티 회사 고리벌의 저구 밀양벌이 아시버 모습이 아랍 사거리의 수수티 군니 벌어요. 24 ঘণ্টাৰে লঘুচাপৰে পৰিণত হ'ব। ইয়াৰ পৰে উত্তৰ দিশৰে গতি কৰি 48 ঘণ্টাৰে অৱপাত্ৰ ৰূপ নিব। ইয়াৰ যোগু দক্ষিণ পশ্চিম মৌচুমী বায়ু আসিবাৰে বিলম্ব হ'ব। ঘূৰ্ণীবলয় যোগু আৰৱ সাগৰৰে মেঘখণ্ড একত্ৰিত হৈছে। ফলত কেৰল উপকূলৰে মেঘখণ্ড সংখ্যা হ্ৰাস পাব বুলি ভাৰতীয় পানীপাগ বিভাগ পক্ষৰু সূচনা দিছে। তেণু ঘূৰ্ণীবলয় যোগু এবৰ্ষ মৌচুমী আসিবাৰে বিলম্ব হ'ব। ৰিপোর্ট জাগতি লাইপ্রিয়া।